27 নং ৰাষ্ট্ৰীয় ঘাইপথ কিলাৰ হাইৱে হিচাপে বিবেচিত হোৱাৰ কাৰণসমূহ পূৰ্বে আমি বিশ্লেষণ কৰিছিলোঁ। আজি আমি তাক সেই প্ৰেক্টিকেল ৰূপে দেখুৱাব বিচাৰিছোঁ। বিশেষকৈ এই মুহূৰ্তত মই উপস্থিত আছোঁ, এয়া হৈছে নিশাৰ ভাগৰ দৃশ্য। মই উপস্থিত আছোঁ মহানগৰীৰ 27 নং ৰাষ্ট্ৰীয় ঘাইপথৰ বশিষ্ঠৰ যিখন অভাৰব্ৰিজ বনাইছে, দলং বনাইছে, সেই দলংখনত আৰু সতীৰ্থ দৃশ্য দেখুৱাব। ইয়াৰে যিসমূহ ষ্ট্ৰীট লাইট, এইসমূহ বিকল হৈ থকা পৰিলক্ষিত হৈছে। এই যি ষ্ট্ৰীট লাইটসমূহ নজলাৰ ফলস্বৰূপ ৰাজপথৰে যদি কোনো লোক পাৰ হয় বা আগেৰে বাহনৰ আগেৰে যদি কোনো লোক পাৰ হৈ যায় তেতিয়াহ'লে কিন্তু দেখি নাপায়, যাৰ ফলত পথ দুৰ্ঘটনাৰ সংখ্যা বৃদ্ধি পায় আৰু বাহনসমূহ তীব্ৰবেগত গৈ আছে। এই মুহূৰ্তত অতীতে দেখুৱাইছে যে বাহনসমূহ যিধৰণে তীব্ৰবেগত গৈছে, এনেকুৱা সময়ত যি ডিভাইডাৰসমূহ দেখুৱাইছে অতি চাপৰ হৈছে। এই ডিভাইডাৰৰ ওপৰেৰে যে লোক পাৰ হৈ আহে, এই মুহূৰ্তত যি দৃশ্য দেখুৱাই আছে যে একেবাৰে আন্ধাৰ হৈ গৈছে। যদি কোনো লোক পাৰ হৈ আহে তেতিয়াহ'লে এই বাহনসমূহে কণ্ট্ৰল কৰিব নোৱাৰে। আৰু সতীতে দেখুৱাব, সমীপতে আছে ৰাজ্যিক বিজেপিৰ কাৰ্যালয়, এইটো হৈছে ৰাজ্যিক বিজেপিৰ কাৰ্যালয় আৰু কাৰ্যালয়ৰ সন্মুখ ভাগৰ এয়া দৃশ্য একেবাৰে আন্ধাৰত বুৰ গৈ আছে। ক'ত ৰাজধানী চহৰ গুৱাহাটী মহানগৰীৰ মাজেৰে যোৱা 27 নং ৰাষ্ট্ৰীয় ঘাইপথত 5খনকৈ দলং আছিলে। দলংকেইখনত ষ্ট্ৰীট লাইটৰ ব্যৱস্থা কৰিছিলে, কিন্তু দলংকেইখনৰ ষ্ট্ৰীট লাইটো এতিয়া বিকল হৈ থকা পৰিলক্ষিত হৈছে। আৰু সমান্তৰালভাৱে গোটেই ৰাজপথছোৱাতে কিন্তু তেখেতসকলে ধাৰিৱাল বুইল্টেকে যি নিৰ্মাণ কৰিছিলে, নিৰ্মাণ কৰা প্ৰতিষ্ঠানটোৰ দায়িত্ব আছিলে যে গোটেই ৰাজপথছোৱাতে তেখেতসকলে ষ্ট্ৰীট লাইট লগাব লাগে বুলি, কিন্তু ষ্ট্ৰীট লাইট নলগালে আৰু ডিভাইডাৰসমূহ ওখ কৰি তাত ৰেলিং দিব লাগিছিলে। এই দুটা কাম নকৰাৰ বাবে এই প্ৰত্যেকদিনে দুৰ্ঘটনাৰ সংখ্যা বৃদ্ধি পাইছিলে। আমি উল্লেখ কৰিছিলোঁ পূৰ্বৰ বাতৰিসমূহত যে বিশেষকৈ তিনিটা কাৰণত পথ দুৰ্ঘটনা হৈ আছিলে। প্ৰথমটো কাৰণ আছিলে যে বাহনসমূহ অতি তীব্ৰবেগত আহে, আহি থকা সময়ছোৱাত কণ্ট্ৰল তেখেতসকলে কৰিব নোৱাৰে, নিয়ন্ত্ৰণহীন হোৱাৰ ফলত প্ৰথমটো কাৰণ আছিলে দুৰ্ঘটনা হোৱাৰ। তাৰপিছত দ্বিতীয়টো অন্যতম কাৰণ আছিলে যে ৰাজপথছোৱাত যদি চোৱা যায় ষ্ট্ৰীট লাইটৰ অভাৱ আছিলে আৰু যি দলংকেইখনত ষ্ট্ৰীট লাইট আছিলে সেই দলংকেইখনৰ কিন্তু এই পৰিৱেশ এক্সক্লুচিভলি দেখুৱাইছোঁ আমি নিশাৰ ভাগৰ দৃশ্য যে এটা ষ্ট্ৰীট লাইটো জ্বলি থকা পৰিলক্ষিত হোৱা নাই। ৰাজপথছোৱা সম্পূৰ্ণৰূপে অন্ধকাৰ ডুব গৈ আছে আৰু ডিভাইডাৰ দেখুৱাইছে। অতীতে পুনৰ উল্লেখ কৰিছোঁ যে ডিভাইডাৰসমূহ যথেষ্ট চাপৰ হৈছে, যিকোনো লোকে পাৰ হ'ব পাৰে, পাৰ হৈ বাহনৰ আগত পৰে তেতিয়া বাহনে কণ্ট্ৰল কৰিব নোৱাৰে। এই মুহূৰ্তত বশিষ্ঠৰ উৰণ সেইটোৰ ষ্ট্ৰীট লাইট দেখুৱাইছে, জুম কৰি যিমানকেইটা ষ্ট্ৰীট লাইট দেখুৱাব পাৰে দেখুৱাইছোঁ এই মুহূৰ্তত, যে এই ষ্ট্ৰীট লাইটসমূহ বিকল হৈ থকাৰ বাবে কিন্তু পথ দুৰ্ঘটনা সংঘটিত হোৱাৰ অন্যতম আৰু প্ৰধান কাৰণ হিচাপে বিবেচিত হৈছিলে। আমি পূৰ্বে ধাৰাবাহিকভাৱে বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ যে কিদৰে আৰক্ষীয়ে এইসমূহ নাকি লগাব নোৱাৰি, কিদৰে পূজা অৰ্চনাকে তেখেতসকলে শেষ ভৰসা কৰি লৈছিলে, য'ত গড়চুক আৰক্ষীৰ বিষয়াগৰাকী নিজে পূজা কৰা পৰিলক্ষিত হৈছিলে। এয়া 27 নং ৰাষ্ট্ৰীয় ঘাইপথৰ জালুকবাৰীৰ পৰা বশিষ্ঠ অভিমুখী পথছোৱা দেখুৱালোঁ আৰু সতীৰ্থই আনফালে দেখুৱাব, এক 360 ডিগ্ৰী কৰি দেখুৱাইছে যে সেইফালে যদি চোৱা যায় সেয়া হৈছে জালুকবাৰী অভিমুখী পথছোৱা, তাতো একে পৰিৱেশ অন্ধকাৰ আৰু বিজেপিৰ কাৰ্যালয়ৰ সন্মুখ ভাগৰ যদি দৃশ্য দেখুৱায় একেবাৰে অন্ধকাৰত বুৰ গৈছে। তাৰ বিপৰীতে যদি চোৱা যায় সেই বাহনৰহে লাইট থকা পৰিলক্ষিত হৈছে। আৰু এই মুহূৰ্তত দেখুৱালোঁ আমি মহানগৰীৰ 27 নং ৰাষ্ট্ৰীয় ঘাইপথত থকা দলংসমূহৰ ষ্ট্ৰীট লাইটসমূহ কিদৰে বিকল হৈ থকা পৰিলক্ষিত হৈছিলে। এতিয়া এই ষ্ট্ৰীট লাইটসমূহ কেতিয়ালৈকে ঠিক কৰিব বা কেতিয়ালৈকে কাম কাজখিনি সকলো সুচাৰুৰূপে কৰি এক প্ৰকাৰ ৰাইজক নিৰাপত্তা দিব, সেয়া কিন্তু এটা ডাঙৰ প্ৰশ্ন। বা ধাৰিৱাল উইল্ডেকে যেতিয়া নিৰ্মাণ কৰিছিলে, নিৰ্মাণ কৰা সংস্থাটোৰ তেখেতসকলে এই দায়িত্বখিনি কিন্তু পালন কৰিব লাগিছিলে আৰু এতিয়া সেই দায়িত্বখিনি পালন কৰিব বুলি সাধাৰণ বা সজাগ জনতা আশা কৰি ৰৈছে।